ব্ৰহ্মপুত্ৰত নিৰ্মাণ হ'ব ৰিভাৰ লাইন। ফেৰীৰ চলাচল হ'ব মহানগৰীৰ ধৰ্মীয় স্থানৰ মাজত। কামাখ্যা পাণ্ডুনাথ মন্দিৰ উমানন্দ অশ্বক্লান্ত আৰু দৌল গোবিন্দ, এই পাঁচ ধৰ্মীয় স্থানৰ মাজত হ'ব ফেৰীৰ চলাচল। ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত গ্ৰহণ কৰা হৈছে সিদ্ধান্ত। সাগৰমালা আঁচনিৰ অধীনত ব্ৰহ্মপুত্ৰত হ'বলগীয়া ৰিভাৰ লাইনৰ জৰিয়তে এই ধৰ্মীয় স্থানকেইটাৰ মাজত চলিব ফেৰী সেৱা। 20 মিনিটৰ মূৰে মূৰে ফেৰী। নীলাচলৰ কামাখ্যা মন্দিৰ, বিশ্বৰ প্ৰাচীন শক্তিপীঠৰ অন্যতম নীলাচল পাহাৰৰ বুকুৰ কামাখ্যা মন্দিৰ। ধৰ্মীয় বিশ্বাস মতে দেহ ত্যাগ কৰা সতীৰ শৱদেহ কান্ধত লৈ মহাদেৱে যেতিয়া ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছিল তেতিয়া দেৱকুলৰ অনুৰোধত বিষ্ণুৱে সুদৰ্শন চক্ৰৰে সতীৰ দেহ খণ্ড বিখণ্ড কৰিছিল। যোনি অংশটো পৰিছিল নীলাচলৰ বুকুত, সেয়ে কামাখ্যা দেৱালয় এক অন্যতম শক্তিপীঠ। আনহাতে নীলাচলৰ নামনিত অৱস্থিত পাণ্ডুনাথ মন্দিৰ এক অন্যতম ধৰ্মীয় স্থান। বিশ্বাস মতে শ্ৰীবিষ্ণুৱে এই স্থানতে দুই অসুৰ মধু আৰু কৈতভক নিধন কৰিছিল, সেয়ে কামাখ্যাত পূজা অৰ্চনাৰ পূৰ্বে হেনো পাণ্ডুনাথ মন্দিৰত সেৱা জনোৱাটো ভাল। ব্ৰহ্মপুত্ৰৰে এই দুই ধৰ্মীয় স্থানৰ বাবে চলিব ফেৰী সেৱা। এই সাগৰমালা আঁচনিৰ যোগেদি গুৱাহাটীৰ নদীকেন্দ্ৰিক যিবোৰ ধৰ্মীয় উপাসনাস্থলী যেনে উমানন্দ, অশ্বক্লান্ত, দৌল গোবিন্দ আৰু মা কামাখ্যা ধাম আৰু পাণ্ডুনাথ মন্দিৰ, এই পাঁচটা ধৰ্মীয় পীঠ স্থানতে নিয়মীয়াকৈ চলিব ফেৰী সেৱা। উমানন্দ, উমানন্দৰ শিৱ মন্দিৰত মহাদেৱৰ পূজা অৰ্চনা হয়। আখ্যান মতে শিৱৰ তপস্যা ভংগ কৰাৰ অপৰাধত ইয়াতেই মহাদেৱে কামদেৱক ভস্ম কৰিছিল। ইয়াৰ আকৃতিলৈ চাই এগৰাকী ব্ৰিটিছ বিষয়াই ক্ষুদ্ৰ দ্বীপটোৰ নাম দিছিল পিকক আইলেণ্ড। ইয়ালৈ চলিব ফেৰী। কালি কেবিনেট বৈঠকত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে, 5খনকৈ তীৰ্থস্থান সংলগ্ন হ'ব আৰু পৰ্যটকৰ কাৰণে এই সুবিধা গ্ৰহণ কৰা হৈছে। প্ৰতি 20 মিনিটৰ মূৰে মূৰে ফেৰীসেৱা গ্ৰহণ কৰিব পাৰোঁ পৰ্যটকসকলে। অশ্বক্লান্ত, আখ্যানমতে নৰকাসুৰক বধ কৰিবলৈ বহু দূৰ যাত্ৰা কৰি অহাত কৃষ্ণ আৰু তেওঁৰ সৈন্য সামন্তৰ ঘোঁৰাবিলাক হেনো ভাগৰি পৰিছিল। ইয়াতেই অশ্ব অৰ্থাৎ ঘোঁৰা, ক্লান্ত অৰ্থাৎ ভাগৰুৱা হৈছিল, সেয়ে ঘোঁৰাসমূহে ইয়াত জিৰণি লৈছিল, সেয়ে ইয়াত নিৰ্মাণ হৈছিল অশ্বক্লান্ত মন্দিৰ। উত্তৰ গুৱাহাটীৰ এই স্থানতে 1720 চনত স্বৰ্গদেৱ শিৱসিংহই নিৰ্মাণ কৰিছিল মন্দিৰ। এই ধৰ্মীয় স্থান ফেৰী সেৱাৰে সংযুক্ত হ'ব। দৌল গোবিন্দ, উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত অৱস্থিত দৌল গোবিন্দ মন্দিৰ, ভগৱান শ্ৰীকৃষ্ণৰ নামত উৎসৰ্গিত এই মন্দিৰটো। ইয়াত হোলী ব্যাপক ধুমধামেৰে উদযাপিত হয়। এই স্থানো ফেৰী সেৱাৰে সংযুক্ত হ'ব। সাগৰমালা আঁচনিৰ অধীনত ব্ৰহ্মপুত্ৰত আৰম্ভ হ'ব ৰিভাৰ লাইন সেৱা, আৰু এই ৰিভাৰ লাইন যি সেৱা আছে, এই সেৱাৰ অধীনত উমানন্দ, কামাখ্যা, পাণ্ডুনাথ মন্দিৰ আৰু উত্তৰ গুৱাহাটীৰ যি অশ্বকান্ত দেৱালয় আছে, অশ্বকান্ত দেৱালয় আৰু দৌল গোবিন্দ মন্দিৰলৈকে যিসকল তীৰ্থযাত্ৰী আছে, তীৰ্থযাত্ৰীসকলৰ অহাৰ কাৰণে তেওঁলোকক সু সুবিধা কৰি দিয়াৰ কাৰণে এক আঁচনি মুকলি কৰা হৈছে। আৰু এনেদৰেই এতিয়া এই ধৰ্মীয় পাঁচটা স্থান সাগৰমালা আঁচনিৰ অধীনত ফেৰী সেৱাৰে সংযুক্ত কৰাৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ। ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।